ইফালে বিজেপির মিত্রজোঁট বিচৰা নাই গণ পৰিষদে গণ পৰিষদে অকলে নিজক শক্তিশালী কৰিব পাৰিব। বিধায়িনী দলৰ বৈঠকৰ অন্তত এই ঘোষণা কৰিলে প্ৰফুল্ল কুমাৰ মহন্তই। মই বিচাৰিছোঁ যে গণ পৰিষদ দল শক্তিশালী হ'ব লাগে, সেইটো বাকীসকলে ক'ব, এতিয়ালৈকে কোনো সিদ্ধান্ত হোৱা নাই। মই মোৰ ষ্টেণ্ডতে আছোঁ, মই যিখিনি কথা কৈছোঁ সেইখিনি। গণ পৰিষদ দলতো কাৰো মিত্ৰতা বিচৰা নাই, গণ পৰিষদ দলে নিজক শক্তিশালী কৰি আগবঢ়াই লৈ যাব বিচাৰে। অগপৰ সৈতে মিত্ৰতা এতিয়া অসম্ভৱ, তৃণমূল কৰ্মীয়ে বিচৰা নাই মিত্ৰতা, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ অগপ আৰু বিজেপিৰ মাজত ব্যৱধান বৃদ্ধি পাইছে। মিত্ৰতা হলেও অগপই সহায় কৰিব বুলি মনে নধৰে। ৰাষ্ট্ৰীয় নেতৃত্বই এই পৰ্যন্ত বিচৰা নাই মিত্ৰতা। যদি ৰাষ্ট্ৰীয় নেতৃত্বই অগপই কথা পাতিছে সেয়া আমাৰ অৱগত নহয় বুলি মন্তব্য কৰিলে হিমন্ত বিশ্ব শৰ্মাই। পঞ্চায়ত ইলেকশ্যনৰ পিছৰ পৰা এ জি পিৰ লগত বিজেপি দূৰত্ব বহুতখিনি বাঢ়ি গ'ল। এতিয়া মিত্ৰতাৰ কথা এটা আহে, কিন্তু মই ভাবোঁ দুই দলৰ কৰ্মীৰ মাজতে এতিয়া মিত্ৰ হৈ ইলেকশ্যন খেলিব পৰা মানসিকতাটো নাই। আজি যদি মিত্ৰতা হ'ল, মিত্ৰতা হোৱাৰ পিছতো কোনো গেৰেণ্টি নাই যে এ জি পিৰ ৱৰ্কাৰখিনিয়ে বিজেপিক সহায় কৰিব আৰু বিজেপিৰ ৱৰ্কাৰখিনিয়ে এ জি পিক সহায় কৰিব। গতিকে মিত্ৰতাৰ প্ৰস্তাৱে দুয়োটা দলকে ক্ষতি কৰিবনে উপকাৰ কৰিব? আৰু তেওঁলোকে যিহেতু যেতিয়া কেবৰ আন্দোলন চলিলে সেই মুহূৰ্তত আমাক এৰি থৈ গুচি গ'ল, গতিকে কৰ্মী পৰ্যায়ত গেপটো বহুত বাঢ়ি গ'ল। নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অমিত শ্বাহে যদি কয় মিত্ৰতা হ'ব লাগে, ইয়াত মিত্ৰতা নোহোৱা বুলি ক'বৰ কাৰণে কোন মানুহ আছে? কোনেওতো নকয়। কিন্তু অমিত শ্বাহ ডাঙৰীয়াক আমি লখিমপুৰৰ পৰা আহোঁতে এক ঘণ্টা সময় আমি অকলে ৰঞ্জিত দাস, মই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্লেনত কথা পাতিছোঁ, পৰৱৰ্তী সময়তো টেলিফোনত কথা হৈ আছে। আমাৰ লগত মিত্ৰতা সম্পৰ্কীয় তেখেতে এটা শব্দ উচ্চাৰণ কৰা নাই। এইটো আমি মেডিয়াতহে শুনি আছোঁ যে চেণ্ট্ৰেল লিডাৰশ্বিপে মিত্ৰতা বিচাৰিছে, কিন্তু আমাৰ লগত তেওঁলোকে এটা শব্দ উচ্চাৰণ কৰা নাই। ৰঞ্জিত দাস ডাঙৰীয়াৰ লগতো উচ্চাৰণ কৰা নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো কথাটো পতা নাই। এতিয়া যদি কেন্দ্ৰীয় নেতৃত্বই এ জি পিৰ লগত প্ৰত্যক্ষভাৱে কথা পাতিছে তেতিয়া সেইটো তেওঁলোকে জানিব, কিন্তু আমাক লোপত ৰখা নাই, অৰ্থাৎ আমাক লগত ৰাখি মিত্ৰতাৰ আলোচনা হোৱা নাই। মৰিগাঁও লাহৰিঘাটত বৰ লুইতৰ কালৰূপ, চকুৰ পচাৰতে খহিছে চপৰা চপৰে কৰা খহনীয়া, যা গৈছে শ শ লোকৰ মাটি ভেটি। খহনীয়াত মাটি ভেটি হেৰুওৱা লাহৰিঘাটবাসীয়ে এপদ এপদকৈ আচবাবসমূহ তালি টোপোলা বান্ধি এতিয়া ঢাপলি মেলিবলগীয়া হৈছে নিৰাপদ স্থানলৈ। কিন্তু ইয়াৰ পাছতো মৰিগাঁও বিয়াগুম জলসম্পদ বিভাগটো সাৰ পোৱা নাই। খা খবৰটো বাদে খহনীয়া প্ৰতিৰোধৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগটোৱে। বিগত সময়তো পাৰ্কোপাইন আৰু জিঅ' বেগ ব্যৱহাৰ কৰি খহনীয়া ৰোধৰ ব্যৱস্থা লৈছিল, কিন্তু মূৰকত কোনো সুফল লাভ নকৰিলে লাহৰিঘাটবাসীয়ে। খহনীয়াগ্ৰস্ত ৰাইজৰ অভিযোগ, একাংশ বিষয়া কৰ্মচাৰীয়ে চৰকাৰৰ ৰাজহ লুণ্ঠনত নামি পৰিছে আৰু ৰাইজক সমস্যাৰ মাজলৈ এনেদৰে ঠেলি পঠিয়াইছে। এইকেইদিনৰ ভিতৰত 200-250 মিটাৰ হ'ব এনেকুৱা চৰাইলৈকে পাৰ্কো বান্ধ, মানে চৰকাৰৰ পৰা যিটো টকা আহে ইহঁতে ঠিকাদাৰ, কণ্ট্ৰেক্টাৰ আৰু ইঞ্জিনিয়াৰে ইহঁতে বুজাবুজি কৰি কামটো কৰি পেলাই পইচাটো খাই দিয়ে। আমাৰ লোকেল ৰাইজৰ এই কাম হোৱা নাই, ৰাইজৰ মানে কোনো উপকাৰে হোৱা নাই। দুবছৰ আগতে মোক একবাৰ সেই তাতে ঘৰ আছিলে, তাৰপৰা ইয়াত বনাইছোঁ, ইয়াতো আকৌ ভাঙি লৈ গ'ল, বুজিছে? এতিয়া আমি ক'ত যাম, ক'ত কি কৰিম, মানে কোনো ঠিকনাই নাই আমাৰ। যেনেকৈ ঘৰ বাৰী ভাঙি পেলাই তাতে দত পেলাই থৈ দিছোঁ, কোনো ঠিকনাই, ক'ত যাম এতিয়া, বিচাৰি আছোঁ ক'ত কি কৰিম, চৰকাৰে কোনো খবৰেই নলয় আমাক।